নমস্কাৰ, মই আছিলো বিনয় কাশ্যপ। আজি আমি আলোচনা কৰিম যে লগ্নৰ পৰা ট্ৰেনজিটৰ সময়ত সূৰ্য দেৱতাই কোন কোন ভাৱত কি পৰিণাম দিয়ে। আজি টপিকটো হ'ব যে ইতিমধ্যে আমি লগ্নৰ পৰা 5th হাউচলৈকে আলোচনা কৰিলো। আজি আমি আলোচনা কৰিম যে লগ্নৰ পৰা 6th হাউচত যেতিয়া গ্ৰহ গোচৰ কৰিব তেনেহলে কেনেকুৱা ৰিজাল্ট দিব, ভাল ৰিজাল্ট দিব নে বেয়া ৰিজাল্ট দিব। আমাৰ টপিকটো আছিল কি যে সান ট্ৰেনজিট ফ্ৰম দা লগ্ন। আৰু আজি হ'ব কি যে লগ্নৰ পৰা 6th হাউচত সান ইন 6th হাউচ ফ্ৰম লগ্ন ইয়াৰ আগতে আমি কি কৈছিলো যে সূৰ্য এটা ৰাশিত 30 দিন থাকে। Sun per sign 30 days থাকে। এটো ইউনিভার্সাল, ঠিক আছে। এটো ইউনিভার্সাল। রবি দেবতা এটা রাশি 30 দিনে থাকিব। আৰু ইয়াতে আমি চাব লাগিব যে ৰবি দেৱতা কুণ্ডলীখনৰ কাৰণে শুভ ফলদায়ী গ্ৰহ নে অশুভ ফলদায়ী গ্ৰহ। আমি শুভ ফলদায়ী গ্ৰহ কেনেকৈ গম পাম? শুভ গ্ৰহ 1, 5, 9, 4, 10 এইকেইটা ভাৱৰ যদি অধিপতি হয় তেনেহলে ৰবি দেৱতা শুভ ভাৱত পৰিব। আৰু যদি এক্সল্টেড হয় উচ্চ হয় তেনেহলে ৰবি দেৱতা শুভ প্ৰভাৱ ফলদায়ী গ্ৰহ হ'ব। বা যদি শুভ গ্ৰহ জুতি বান্ধি থাকে শুভ ভাৱৰ লগত যদি জুতি বান্ধি থাকে তেনেহলে ৰবি দেৱতা শুভ ফলদায়ী প্লেনেট হয়। ঠিক তেনেকে অশুভ প্ৰভাৱ কেতিয়া দিব? অশুভ প্ৰভাৱ কেতিয়া দিব? যদি 6, 8, 12 ভাৱৰ অধিপতি হয়। 6, 8, 12 ভাৱৰ যদি অধিপতি হয়, নিজ হয়, ডেবিলেটেড যদি হয় আৰু কনজাংশন উইথ ইভিল প্লেনেট, অশুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে তেনেহলে কুণ্ডলীখনৰ কাৰণে সূৰ্য দেৱতা অশুভ প্লেনেট হ'ব। আৰু ইয়াতে কথা আহে বাৰে বাৰে যে মই কিয় 3rd হাউচ আৰু 11th হাউচৰ কথা বেছি নকওঁ। যেহেতু 3rd হাউচ আৰু 11th হাউচ এটা হল ইচ্ছাৰ ঘৰ, এটা ইচ্ছা পূৰ্তিৰ ঘৰ, ত্ৰিশদায়ী ভাৱৰ অধিপতি হয়। ইয়াতে সদায় ভাল বা বেয়া গোটেই সোপা বৃদ্ধি হ'ব। এই দুটা ঘৰ বৃদ্ধিকাৰক ঘৰ। যদি কাৰোবাৰ ভাল হ'ব লাগে বহুত ভাল হ'ব, বেয়া হ'ব লাগিলে বহুত বেয়া হয়, ঠিক আছে। তো 3rd আৰু 11th হাউচক ইমান আমি ইম্পৰ্টেন্ট দিয়া নাই। কাৰণ কিয় তাত বাকীবোৰ ভাৱৰ তুলনাত না সি ইমান বেয়া হয় না ইমান ভাল হয়, ঠিক আছে। তো এখন কুণ্ডলী মাধ্যমেৰে আমি বুজিব চেষ্টা কৰিম। আমি মেঘ লগ্ন উদাহৰণ লৈ আছো। মেঘ লগ্নত সান 6th হাউচত যদি থাকে, ঠিক আছে। 6th হাউচত যদি থাকে কেনেকুৱা ৰিজাল্ট আহিব ট্ৰেনজিটৰ সময়ত? যদি ৰবি দেৱতা 6th হাউচৰ মাজেৰে ভ্ৰমণ কৰি থাকে, 6ষ্ঠ ভাৱৰ মাজেৰে যদি ভ্ৰমণ কৰি থাকে, তেনে জাতক বা জাতিকাৰ স্বাস্থ্য ভালে থাকিব। যদি শুভ ভাৱৰ অধিপতি হয়, উচ্চ হয় বা শুভ গ্ৰহৰ লগত জুতি বান্ধি যদি থাকে আৰু তাৰপিছত যদি 6th হাউচৰ মাজেৰে ভ্ৰমণ কৰে, তাৰমানে ৰবি দেৱতা ইয়াতে শুভ হ'ব। আৰু শুভ ৰবি দেৱতাই কি কৰিব? জাতকক নিৰোগী কৰিব, বেমাৰ মুক্ত কৰিব আৰু লগতে এক্টিভ মাইণ্ড, তেওঁৰ চিন্তা চৰ্চা বহুত ভাল হ'ব। ৰবি দেৱতাই জাতকক ইয়াতে পজিটিভ ৰিজাল্ট দিয়ে, ডিপ্ৰেছনৰ পৰা মুক্ত কৰে। যদি 6th হাউচৰ মাজেৰে ভ্ৰমণ কৰে আৰু ৰবি দেৱতা যদি শুভ ভাৱৰ অধিপতি হয়, উচ্চ হয় বা শুভ গ্ৰহৰ লগত জুতি বান্ধি যদি থাকে আৰু তাৰ পিছত যদি 6th হাউচৰ মাজেৰে ভ্ৰমণ কৰে তেনেহলে জাতকে শুভ ফল পায়। আৰু সেই ৰবিয়ে যদি নিগেটিভ ভাৱৰ অধিপতি হয়, 6, 8 ভাৱৰ অধিপতি হয়, নিজ হয়, অশুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে
তেনেহলে আৰু তাৰ পিছত যেতিয়া লগ্নৰ পৰা 6000 মাজেৰে ভ্ৰমণ কৰিব সি জাতকক টকা পইচা আহাত যথেষ্ট কম কৰি দিয়ে খুব নমিনেল টকা জাতকৰ সেই ট্ৰেনজিটৰ সময়খিনিত আহে আৰু লগতে জীৱনৰ কৰ্ম সাকসেস নোহোৱাৰ কাৰণে জাতকৰ বহুত ডিপ্ৰেছনত যায় ঠিক আছে বহুত দুখ অনুভৱ কৰে কাৰণ তেওঁৰ কামবিলাক হৈ নুঠে ডিউৰিং sun transit in 6th house from Lagna ঠিক আছে তো এই সৰু সৰু বস্তু এইবিলাক একদমে মাইনুট বস্তু এইবিলাক যেতিয়া আমি গম পাম সেই ট্ৰেনজিট বিলাক আমি খুব ধুনিয়াকে আমি উলিয়াই ল'ব পাৰো ইয়াতে কি হ'ব এটা আছে যে বিপৰীত ৰাজযোগৰ কথা বেলেগ হ'ব আমি ইন জেনাৰেল কথা পাতি আছো যেন কোৱেশ্চন আহিব পাৰে ৰবি দেৱতা যদি 6th হাউসৰ অধিপতি হয় 6th হাউসতে থাকে তেনে ভাল ৰিজাল্ট দিব নে বেয়া ৰিজাল্ট দিব তেতিয়া আমি বিপৰীত ৰাজযোগৰ বিষয়ে জানিব লাগিব সেইটোৰ বিষয়ে অলৰেডি মই ভিডিও বনাই থৈছো এটো চাব পাৰে কিন্তু আমি এটা ট্ৰেনজিটৰ বিষয়ে কৈছো যে ৰবি দেৱতা যদি শুভ ভাৱৰ অধিপতি হয় উচ্চ হয় বা শুভ গ্ৰহৰ লগত জ্যোতিবান্ধি যদি লগ্নৰ পৰা 6th হাউসত ভ্ৰমণ কৰে ট্ৰেনজিটৰ সময়ত ই সদায় জাতকক নিৰোগী কৰিব আৰু খুব ধুনিয়া এটা মনৰ গৰাকী কৰিব আৰু যদি ঠিক তেনেকে সেই ৰবি দেৱতাই যদি 6th ভাৱৰ অধিপতি হয় নিজ হয় পাপী গ্ৰহৰ লগত জ্যোতি বান্ধি থাকে তেনেহলে সেই ৰবি দেৱতাই যেতিয়া লগ্নৰ পৰা 6th হাউসত ট্ৰেনজিট কৰিব তেতিয়া জাতকৰ টকা আহাৰ চান্সেস বহুত কম হৈ যায় আৰু লগতে তেও ফেইলিয়াৰ হোৱাৰ কাৰণে দুখত ভুগে ঠিক আছে ডিপ্ৰেছনত যায় তেনে জাতক বা জাতিকা ডিউৰিং সেই এক মাহ সেইটো বস্তু এনেকে আমি বহুত ইজিলি গম পাওঁ আশা কৰো এই ভিডিওবোৰে আপোনালোকক এষ্ট্ৰলজি পূজাত অলপ হলেও সহায় কৰিব আৰু যদি ভাবে যে মোৰ ভিডিওবোৰ ইনফৰমেটিভ হয় তেনেহলে এই ভিডিওবোৰ শ্বেয়াৰ কৰি দিব লাইক কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ